हेलो व्यूअर्स, वेलकम बैक टू माय चैनल क्रिएटिव सोर प्रियाक्षी। आज एटा विशेष भिडिओ लै मैं आपनालोकर माजलै आहिलु। आज भिडिओटोत मैं मोर खोरु बागिचाखन देखुवाबले चेष्टा करिछु। बागिचा बुलिबले विशेष एकु नाय, खरर एटा सुकत अलपमान गसगसनी रुई किछु खेउजिया करि राखिबले चेष्टा करिछु। आरो लगते पाखरत आमार जिबलाक শাক পাচলি বাকলি, ফল মূলৰ বাকলি, কণীৰ বাকলি আৰু থাকি যোৱা খোৱা বস্তু আদি কম্পোষ্ট কৰি কেনেকৈ সাৰ তৈয়াৰ কৰিছোঁ তাকো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই জেগাখিনি খুবেই লেতেৰা হৈ গৈছিলে। প্ৰথমতে টাববিলাক আঁতৰাই পেলাই জেগাখিনি চাফা কৰিবলৈ চেষ্টা কৰিছোঁ। তাৰ বাবে মই এজন মানুহৰ সহায় লৈছোঁ। যিহেতু টাববিলাক খুবেই গধুৰ, সেয়ে নিজে সব কৰা সম্ভৱ নহয়। এইয়া জেগাখিনি চাফা কৰাৰ পিছত এনেকুৱা দেখিছে। তাৰপিছত শুকান ডালপাতবোৰ কাটি টাববোৰ চাফা কৰা হ'ব। পাকঘৰৰ পৰা ওলোৱা শাক পাচলিৰ বাকলি, ফল মূলৰ বাকলি, কণীৰ বাকলি, খোৱা বস্তুৰ অৱশিষ্টখিনি মই এটা বাল্টিঙত এনেকৈ গোটাই যাওঁ কম্পষ্ট হ'বৰ কাৰণে। তাৰ বাবে মই বাল্টিংটোৰ তলত ভালকৈ ফুটা কৰি লৈছোঁ যাতে পানী জমা নহয়। তাৰোপৰি বাল্টিংটো একেবাৰে বেছিকৈ ঢাকি নিদিব, একদম গাপ মাৰি গ'লে কম্পষ্টখিনি গোন্ধাব আৰু তেতিয়া মাখিৰ পৰি গোটেই ঠাইখন লেতেৰা কৰিব। এতিয়া মই পুৰণা টাবৰ যিখিনি মাটি সেইখিনি এই কম্পষ্টৰ লগত মিলাই লৈছোঁ। মিলোৱাৰ আগতে কম্পষ্টখিনি ভালকৈ তল ওপৰ কৰি লৈছোঁ। তলৰ কম্পষ্টখিনি আগতে ব্যৱহাৰ কৰিম, তাৰপিছত সেই মাটিখিনি আকৌ সেই টাবটোত ভৰাই গৈছোঁ। এতিয়া বাঢ়ি অহা ঠাল ঠেঙুলিবোৰ কাটি সেই নতুন টাবটোত ৰুম। এই গছজোপা ৰুবলৈ বেছি যত্নৰ প্ৰয়োজন নাই, আনকি শিপাৰো দৰকাৰ নাই। এনেই মাটিতে গুজি পেলাই ভালকৈ পানী দি থাকিলেই লহপহকৈ বাঢ়ি যায়। আৰু এইটো গছৰ পাতত এটা বেং। এইটো কি প্ৰজাতিৰ বেং কোনোবাই চিনি পাইছেনে? যদি চিনি পাইছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। আৰু এয়া আমাৰ বাগিচাখন এটা নতুন ৰূপত সজাবলৈ মই চেষ্টা কৰিলোঁ। চাওকচোন কেনেনো ধুনীয়া লাগিছে নতুন ৰূপত মোৰ সৰু বাগিচাখন। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু নিজৰ বাগিচাখনৰো এনেদৰে যত্ন ল'বলৈ চেষ্টা কৰিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ। তেনেহ'লে আজিলৈ আহোঁ। বাই বাই, টেক কেয়াৰ।